Eke saja apa lagi deh? Apa yang saya oh? Namaskar bondhokol, swagatam janaisu novel disob onyo ta video le aru bohut dinor pisot moi video banabol lulu karon mane moi ghor olop kam kori asilu to moi video banabo pora nasilu aru logote aji jihetu janmashtami to sokoloi shubhokamona thakil aru etia moi namghorole jabo ulaisu aru eya amar poshak dhuti paijama pinilu aru amar logot ase Rajib da সাধারণতে একদম সিম্পল ড্রেস পরি আছো আর জন্মাষ্টমী উপলক্ষে সোনুট অথবা বিবাহ বিলাক মই শুভকামনা জ্ঞাপন করবো মোৰ নামঘৰ পালোহি আৰু এয়া হৈছে আমাৰ নামঘৰ পুৰা আয়োজন চলি আছে আৰু অঞ্চলটো যিহেতু হৰু হৰু নামঘৰ এয়া হৈছে আমাৰ নামঘৰটো আৰু মানুহবোৰে পুৰা হাতে কামে লাগি আছে এয়া ও ৰয় তুমি লাগিছা অ মই হাল পলম হৈ গলে কৃষ্ণ ৰাজুদা ও কৃষ্ণ এয়া এয়া মিঠৈৰ কাৰণে আমাৰ আয়োজন চলি আছে সকলোৱে লগে ভাগে একদম পুৰা জোৰ যোগাৰ কৰি আছে আৰু এয়া নিতুল ৰয় যিসকল আমি আছো বাৰু যিসকল নাই তেখেতসকল মিছ কৰিছো ন মিছ কৰিছো এয়া আমাৰ পলাক দে পুৰা লাগি আছে আৰু এইবিলাক গুণ গুৱা পাক উঠাই আছো দেই আমি মিঠৈ কাৰণে Hai kodiok Mono ni hai kodia Hai kodia Oke na jar jugar pura soli ase aru nam ghor na Ei ama simotiu nam ghole ahile a beti Hai, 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 জন্মৰ তিথি হিচাপে এই নামঘৰৰ মাজত আমি সকলোৱে উপস্থিত হৈ আমাৰ সমূহ দিলীপী ৰাইজ উপস্থিত হৈ তেখেতৰ আজি গুণ গুণানুকীৰ্তন আমি কৰিম তেখেতৰ জন্ম উদযাপন কৰিম এই আৰু তেখেতৰ আশীষ ল'ম লগতে আমাৰ সমূহ আমাৰ বয়োজ্যেষ্ঠ লগতে আমাৰ অনুসকলো আজি আহি উপস্থিত হৈছে এইটো এটা ভাল বাৰ্তা প্ৰদান কৰিছে আমাৰ সমাজখনলৈ ইমানখিনিয়ে ক'ম আৰু শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে আমি প্ৰত্যেক বছৰে এনেকৈ পূজাবন আমি ভগৱানসকলে মানে দৌৰে জড়িত কৰোঁ এবছৰ এনেকৈ আহিছোঁ চাব ধুনীয়াকৈ Yeah, I'll
Thank you.